सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार प्रिय दर्शक, दि प्राइम शोले সকলোকে স্বাগতম জানাইছো। प्राइम शोर বিশেষ অনুষ্ঠান পোল অফ দি পোলস, আজি এক্সিট পোল প্রকাশ পালে, সেই বিশেষ এক্সিট পোলৰ বিশেষ বিশ্লেষণ লৈ সকলোকে স্বাগতম জানাইছো। মই পাৰ্থজ্যোতি বৰা। প্ৰিয় দৰ্শক, আজি এক্সিট পোল প্ৰকাশ পালে। এক্সিট পোলত বহুকেইটাই এক্সিট পোলে বহুকেইটাই ইংগিত বহন কৰিছে। প্ৰথমটো ইংগিত হৈছে মধ্যপ্ৰদেশৰ যদি কথা কওঁ, এক্সিছ নামৰ যিটো প্ৰতিষ্ঠান, সেই প্ৰতিষ্ঠানটোৱে যি এক্সিট পোলৰ ফলাফল প্ৰকাশ কৰিছে, সেই ফলাফল অনুসৰি মধ্যপ্ৰদেশত ১৪০খন আসন বিজেপিয়ে লাভ কৰিব, এক্সিছ নামৰ প্ৰতিষ্ঠানটোৰ। আৰু ৰাজস্থানত পুনৰ বিজেপিয়ে, কংগ্ৰেছৰ চৰকাৰ আছিল, বিজেপিয়ে চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে, যদি এক্সিট পোলৰ আমি পৰিসংখ্যা বা ফলাফলক বিশ্বাস কৰোঁ এই মুহূৰ্তত। আৰু মিজোৰাম, চুবুৰীয়া মিজোৰামত যি নিৰ্বাচন অনুষ্ঠিত হৈছিল, মিজোৰামৰ বেলিকা যদিহে উলম্ব এখন বিধানসভা, উলম্ব ফলাফল বা ত্ৰিশংকু এখন বিধানসভা লাভ কৰা হয় ফলাফলৰ পিছত, ডিচেম্বৰ ৩ তাৰিখৰ পিছত, তেতিয়া কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালথাল হাওলাই কৈছে নতুন যিটো পাৰ্টি জেড এম পিক সমৰ্থন প্ৰদান কৰাৰ সম্ভাৱনা আছে বা তেওঁ সমৰ্থন প্ৰদান কৰিব বুলি মন্তব্য দিছে। এই তিনিটা মূল বিন্দু এক্সিট পোলৰ। আৰু যদি কিছু বিশ্লেষণ আগবঢ়োৱা যায়, পোলছ অফ দ্য পোলছ অৰ্থাৎ গোটেইকেইটা প্ৰতিষ্ঠানে যি ফলাফল আগবঢ়ালে, সেই ফলাফলৰ যদি আমি এভাৰেজ উলিয়াই এক বিশ্লেষণ কৰোঁ, আপাত দৃষ্টিত দেখা পোৱা গৈছে ৰাজস্থান বিজেপিৰ হাতলৈ যাব। মধ্যপ্ৰদেশত তুমুল যুঁজ বিজেপি আৰু কংগ্ৰেছৰ, সঠিককৈ কৈ দিব পৰা নাযায় মধ্যপ্ৰদেশত বিজেপি আৰু কংগ্ৰেছৰ ভিতৰত কোনে জয়লাভ কৰিব। তেলেংগানাত সম্ভৱতঃ কংগ্ৰেছে চৰকাৰ গঠন কৰাৰ, কংগ্ৰেছ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে। ছত্তীশগড়ত কংগ্ৰেছে চৰকাৰ গঠন কৰাৰ, কংগ্ৰেছ পুনৰ দ্বিতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে। আৰু মিজোৰামত এক উলম্ব বিধানসভাৰ দিশে মিজোৰাম আগবাঢ়িছে। গতিকে মিজোৰামত চৰকাৰ গঠন কৰিবলৈ হ'লে এককভাৱে এটা দলে চৰকাৰ গঠন কৰিব নোৱাৰিব, যদিহে এক্সিট পোলৰ পৰিসংখ্যাৰ দৃষ্টিৰে এটা দলে এককভাৱে চৰকাৰ গঠন কৰিব নোৱাৰিব, সেই দলটোক সমৰ্থনৰ প্ৰয়োজন হ'ব আন এক দলৰ। ষ্টুডিঅ'ত উপস্থিত আছে কংগ্ৰেছৰ মুখপাত্ৰ গোপাল শৰ্মা, বিজেপিৰ মুখপাত্ৰ ব্ৰজেন মহন্ত, আম আদমি পাৰ্টিৰ মুখপাত্ৰ সুশান্ত কুমাৰ নাথ, আৰু কিছু সময়ৰ পিছত উপস্থিত হ'ব ৰাজনৈতিক বিশ্লেষক ছাইদুল ইছলাম, আৰু মিজোৰামৰ পৰা, আইজলৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে নীলয় ভট্টাচাৰ্য। মই প্ৰথমতে ষ্টুডিঅ'লৈ যাব বিচাৰিম গোপাল শৰ্মা ডাঙৰীয়া, কংগ্ৰেছৰ মুখপাত্ৰ হিচাপে এক্সিট পোলক লৈ আপোনাৰ বিশ্লেষণ কি, কি আশা? এক্সিট পোল মিছা হ'ব, সঁচা হ'ব? এতিয়ালৈকে আপোনাৰ যিখিনি এক্সিট পোলৰ যিখিনি আপোনাৰ হেৰি কৰিছে, তাত আমাৰ কংগ্ৰেছৰ পাৰফৰ্মেঞ্চ আমি ভাবোঁ যে আমি যিধৰণে ভাবিছিলোঁ, কংগ্ৰেছ দলে যিধৰণে ভাবিছে, সেই ধৰণে আমাৰ এই গোটেইখন ষ্টেটতেই কংগ্ৰেছ আহিব। এতিয়া আপোনাৰ হয়তো কোনোবা এটাত দেখুৱাইছে যে কংগ্ৰেছ পিছ পৰিছে, কিন্তু কোনোবা ক্ষেত্ৰত দেখুৱাইছে কংগ্ৰেছ আগবাঢ়িছে। চ' দিজ আৰ অল এক্সিট পোল, ইটছ আৰ নট একজেক্ট প্ৰেডিকশ্যন। গতিকে আমি ভাবোঁ, আৰু ইট ইজ এ নেক এণ্ড নেক দেখুওৱা হৈছে। গতিকে আমাৰ ছত্তীশগড়ততো তেওঁলোকৰ দেখুওৱা মতে ছত্তীশগড়ত কংগ্ৰেছে গভৰ্ণমেণ্ট ফৰ্ম কৰিব, সেইটো এটা হৈছে। প্লাছ আপোনাৰ তেলেংগানাৰ কথা, তেলেংগানাত গভৰ্ণমেণ্ট ফৰ্ম কৰিব। ৰাজস্থানত আপোনাৰ এই প্ৰথমবাৰৰ কাৰণে যিটো আপোনাৰ তাত ৰিৱাজ বুলি যিটো মানে হয়, এবাৰ কংগ্ৰেছ হ'লে এবাৰ বিজেপি হয়, মানে পৰম্পৰা যিটো, কিন্তু এইবাৰ এই কথাটোত মানে এটা সলনি হ'ব। আৰু এইবাৰ আশা কৰা হৈছে যে কংগ্ৰেছে এইবাৰ তাত চৰকাৰ ৰিপিট কৰিব। আৰু আপুনি ৰিপিট কৰিব বুলি কৈছে, অৰ্থাৎ এক্সিট পোলে কিন্তু ৰিপিট কৰিব বুলি দেখুওৱা নাই। এক্সিট পোলে কৈছে বিজেপি। আপোনাৰ মই কেবাটাও দেখিছোঁ, আপোনাৰ ইয়াতো দেখিছোঁ, মই কেবাটাও মই চাইছোঁ, তাত মানে এটা নেক এণ্ড নেট আপোনাৰ ৰাজস্থানত আপোনাৰ দেখুওৱা হৈছে। আপুনি আগতে চাব, যেতিয়া আপোনাৰ এইটো চেঞ্জ হয়, গভৰ্ণমেণ্ট চেঞ্জ হয়, তেতিয়া আপোনাৰ ধৰি লওক কংগ্ৰেছৰ আমাৰ যোৱাবাৰটো আপোনাৰ প্ৰায় ২১খনলৈ আপোনাৰ নামি গৈছিলে, কিন্তু এইবাৰ ক্ষেত্ৰত এনেকুৱা দেখুওৱা হৈছে, কোনোবাত দেখুৱাইছে যে কংগ্ৰেছৰটো প্ৰায় ৯৬ মানলৈ গুচি যাব পাৰে, বিজেপিয়ে ৯০ মান, আৰু প্ৰায় ১৫-১৬টা আপোনাৰ ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট। এইবাৰ কংগ্ৰেছে ৰাজস্থানত এটা ইউনাইটেড আপোনাৰ ফাইট দিছে। আমাৰ কংগ্ৰেছ কেডাৰৰ মাজত কোনো ধৰণৰ আগতে যিটো আপোনাৰ কথা কোৱা হৈছে ইণ্টাৰনেল নাছিলে, ইউনাইটেড ফাইট দিছিলে। গতিকে মই যদি বৰংচ আপোনাৰ আপুনি দেখক, যিটো বসুন্ধৰা ডাঙৰীয়ানী যি এটা মানে ষ্ট্ৰং লিডাৰ, তেওঁক একাষৰীয়া কৰা হৈছিল বা তেওঁলোকৰ মাজত বিভিন্ন ধৰণৰ কন্ট্ৰাডিকশ্যন আছিল, আৰু সেইকাৰণে আমি ভাবো বিশ্লেষণলৈ যাম। অৰ্থাৎ আপুনি ক'লে ৰাজস্থানত কংগ্ৰেছ জয়লাভ কৰাৰ সম্ভাৱনা আছে, মধ্যপ্ৰদেশত তুমুল সংঘৰ্ষ, তুমুল যুঁজ, মধ্যপ্ৰদেশ কংগ্ৰেছৰ হাতৰ পৰা যাব পাৰে বা কংগ্ৰেছ নাহিব পাৰে, আৰু ছত্তীশগড়ত কংগ্ৰেছে সেই হাঁহি মৰাৰ সম্ভাৱনা আছে, আৰু তেলেংগানাত BRS আৰু কংগ্ৰেছৰ মাজত তুমুল যুঁজ পৰিলক্ষিত হৈছে। আৰু সেই যুজত হে হাঁহি কংগ্ৰেছে মৰাৰ সম্ভাৱনা আছে কিন্তু বিজেপিয়ে যদি বিআৰএছক সমৰ্থন দি দিয়ে বা আন ইনডিপেন্ডেন্ট দলে বিআৰএছক সমৰ্থন দি দিয়ে বিআৰএছএ পুনৰ চৰকাৰ গঠন কৰাৰ সম্ভাৱনা আছে আৰু কংগ্ৰেছে যদি দক্ষিণাত্যৰ সেই ৰাজ্যখনত চৰকাৰ গঠন কৰে কংগ্ৰেছৰ কাৰণে সেয়া বিপুল জয় হ'ব কৰ্ণাটকৰ পিছত তেলেঙ্গানা আৰু তেলেঙ্গানা যদি জয় হয় এখন ডাঙৰ ৰাজ্য 2024 ত বিজেপি কংগ্ৰেছৰ কাৰণে কিছু হকা হ'ব 2024 ত নিৰ্বাচনত লোকসভা নিৰ্বাচনৰ অৱতীৰ্ণ হ'বলৈ এই নিৰ্বাচন সেমিফাইনেল বুলি যদিও কোৱা হৈছে কিন্তু 2018 অভিজ্ঞতাৰ পৰা সেমিফাইনেলত জি হক জি জয়লাভ কৰে হেয়া কিন্তু ফাইনেল তেওঁলোকে কিন্তু ফাইনেলত জয়লাভ কৰা পৰিলক্ষিত নহল সকলো জলজত পটপল হৈ উৰাই পৰিব ডিসেম্বৰ 3 তাৰিখে বা যেতিয়া লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব মই বিজেপিৰ ওচৰলৈ যাম প্ৰজেন মহন্ত ডাঙৰীয়া আপুনি কেনেদৰে বিশ্লেষণ কৰে এক্সিট পোল হয় ইতিমধ্যে এক্সিট পোলত যে তথ্যসমূহ তেওঁলোকে ঘোষণা কৰিছে তো বহু সময়ত এক্সিট পোলৰ এনেকুৱা উদাহৰণ আছে যে হেতু ঠিক প্ৰকৃত ৰিজাল্টৰ লগত মিল নাথাকে আৰু কেতিয়াবা কিছুমান মানে মিলি যায় তো এই মুহূৰ্তত জিকিতা এক্সিট পোল আহিছে জিকিতা অনুষ্ঠানে কৰিছে তাৰ ভিতৰতে আসলতে মানে অধিক সংখ্যকে অলপ উছৰাউছৰিকে তেওঁলোক গৈছে মানে এক্সিট পোল জনকে ধৰণে ৰাজস্থানত বিজেপি সৰকাৰ হ'ব হেতু নিশ্চিত তেওঁলোকে কৰিছে আৰু অসাউথতে ৰাজস্থানত বিজেপি সৰকাৰ হ'ব ঠিক একেই ধৰণে মধ্যপ্ৰদেশত একদম নেক টু নেক ফাইট হৈছে বুলি কৈ আছে আৰু নিশ্চিতভাৱে তাতে বিজেপি সৰকাৰ মধ্যপ্ৰদেশত গঠন কৰিব আৰু একেটা সময়তে ছত্তীশগড়তো আজি বিজেপিৰ উত্থানটো তাত যদিও সাংঘাতিক ধৰণে দেখুৱা নাই কিন্তু তাতো নেক টু নেক ফাইট হৈ আছে আপুনি হিন্দি বলৰ তিনিখন ৰাজ্যত বিজেপি সৰকাৰ গঠন কৰিব বুলি ক'লে হেতু একেবাৰে নিশ্চিত ৰাজস্থানত কংগ্ৰেছৰ সৰকাৰ আছিল ৰাজস্থানত যদি মই হুদু বিজেপি কিয় সৰকাৰ গঠন কৰিব আপুনি কি কথাটো হৈছে তেওঁলোকৰ এটা এন্টি ইনকামেন্সি ফ্যাক্টৰ তাতে আছে দুই নম্বৰ তেওঁলোকৰ নেতৃত্বৰ ভিতৰত আমাৰ গোপাল শৰ্মা ডাঙৰীয়া নকলেও মানে জনকি নককিয় তাতে তেওঁলোকৰ নেতৃত্বৰ সংঘাত আছে এখিনি সকলোৱে মানে জানে এই দুটা মূলত মানে গেহলত আৰু পাইলটৰ মাজৰ যুঁজখনৰ কথা কৈছে এই যুঁজখন আছিল আৰু বসুন্ধৰা ৰাজে যি মানে প্ৰশ্নবিলাক উত্থাপিত হৈছিল এই গুটেইবিলাকে বেলেগ ধৰণৰ এটা পৰিবেশ পৰিস্থিতি তাতে সৃষ্টি কৰিছিল অৰ্থাৎ ৰাজনৈতিক তেওঁলোকৰ নেতৃত্বৰ মাজত যি বিভাজন আৰু একটা সময়তে এন্টি ইনকামেন্সি যি ফ্যাক্টৰ অৰ্থাৎ ৰাজস্থানত প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল কংগ্ৰেছৰ বিৰুদ্ধে শাসক দলটোৰ বিৰুদ্ধে বিজেপিত মধ্যপ্ৰদেশত বিজেপি শিৱৰাজ সিং চৌহানৰ নেতৃত্বত প্ৰতিষ্ঠান বিৰোধী ঢৌ নাছিলে এই কথা আপুনি কব বিচাৰিছে অশোক গেহলতৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিলে আৰু কিন্তু শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ নাছিলে মই এতিয়া আহো সুশান্ত কুমাৰ নাথ আপৰ মুখপাত্ৰ আপোনাক নিমন্ত্ৰণ কৰি আনিছো কাৰণ প্ৰতিখন ৰাজ্যতে সম্ভৱতঃ আপে ক্যান্ডিডেট থ্ৰো কৰিছিল প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিল আপৰো ক্যান্ডিডেট আছিল আপুনি কেনেদৰে বিশ্লেষণ কৰে আপোনালোকৰ কেইজন যেহেতু যদিও এক্সিট পোলত সেই পৰিসংখ্যা প্ৰকাশ কৰা হোৱা নাই আদাৰ্স বুলিহে কৈছে আদাৰ্সত মই ধৰিলো আপ হোমাই আছে তে আপুনি কেনেদৰে বিশ্লেষণ কৰে এই আজি এই এক্সিট পোলৰ পৰিসংখ্যা বা ফলাফল ধন্যবাদ চক এই পাঁচখন ৰাজ্যৰ যে নিৰ্বাচনৰ ফলাফল অহা ৩ তাৰিখে ঘোষণা হ'ব তাত যে 2024 চনৰ লোকসভা নিৰ্বাচনৰ এটা সমূহ আভাস পোৱা হ'ব সেই কথা নিশ্চিত হৈছে আমি যদি মিজোৰামৰ পৰাই চাওঁ মিজোৰামত ভাৰতীয় জনতা পাৰ্টিৰ ইতিমধ্যে আমি এক্সিট পোলটো দেখি আছো যে তেওঁলোকে চূড়ান্তভাৱে এবাৰ পতন হ'ব বা ভাৰতীয় জনতা পাৰ্টি তাত বিশেষ ভাল ফলাফল ৰাজ্য কথা ক'লে মিজোৰামত তেওঁলোকে ভাল ফলাফল বিশেষ দেখাব নোৱাৰিব তাৰ পিছতে যদি আমি তেলেঙ্গানালৈ আহো তেলেঙ্গানাত এই কথাটো সকলোৱে জানে যে তেলেঙ্গানাত দক্ষিণাত্য হিচাপে তাত ভাৰতীয় জনতা পাৰ্টিৰ বিশেষ তাত ভূমিকা নাই বা তেওঁলোকে ইমান শক্তিশালী নহয় দুখন ৰাজ্য গ'ল মিজোৰামৰ পিছত তেলেঙ্গানাত বিআৰএছৰ সৰকাৰ চলি আছে বা তেও এখন মানে বিআৰএছৰ সমৰ্থনত অন্য দলৰ সমৰ্থনত এখন সৰকাৰ হ'ব বুলি ইতিমধ্যে এটো জল্পনা চলি আছে কংগ্ৰেছৰ নহয় বুলি কৈছে আপুনি নিশ্চিতভাৱে মানে মিত্ৰতা কৰি পেলাই এনেকে হ'ব পাৰে কিন্তু এককভাৱে কোনো এটা দলে তাতে সৰকাৰ গঠন কৰিব নোৱাৰে হয় আৰু তৃতীয় কথাটো হৈছে মধ্যপ্ৰদেশৰ কথাটো আজি আটাইতকৈ ইন্টাৰেষ্টিং হৈছে চক মধ্যপ্ৰদেশত এবাৰ ভাৰতীয় জনতা পাৰ্টিয়ে তেওঁলোকে যিমানে যি কৈ নাথাকক বা এক্সিট পোলটো কৰবাত দেখাইছে মধ্যপ্ৰদেশত পুনৰ বিজেপি হ'ব আৰু কৰবাত দেখাইছে যে তেওঁলোকৰ পতন হ'ব কিন্তু মধ্যপ্ৰদেশৰ আসল কথাটো যদি আপোনালোকে বলে যায় তেতিয়ালে দেখিব যে বা মধ্যপ্ৰদেশত ভাৰতীয় জনতা পাৰ্টিয়ে নিজৰ বাবে তেওঁলোকে চূড়ান্ত পৰাজয় বৰণ কৰিব লাগিব তেওঁলোক মধ্যপ্ৰদেশত মানে পৰাজয় বৰণ কৰা দুটা তিনটা মান কাৰণ আছে মই জাস্ট তাৰ এটা দুটা কাৰণ ক'ব বিচাৰিছো তাতে এটা কাৰণ হৈছে তেওঁলোকৰ ভিতৰ যি বিসম্বাদ আজি শিৱৰাজ সিং চৌহান আৰু আমাৰ জ্যোতিৰাদিত্য সিন্ধিয়া তেওঁলোক দুজনে মুখ্যমন্ত্ৰী পদৰ মানে প্ৰাৰ্থী হৈ তেওঁলোকৰ ভিতৰত যি অন্তঃকণ্ডল লাগি আছে বিসম্বাদ লাগি আছে এইটো এটা কাৰণ হ'ব আৰু দ্বিতীয়টো কাৰণ হ'ব পাৰে তেওঁলোকৰ যি জাতিভেদ প্ৰথা মধ্যপ্ৰদেশত আকৌ পুনৰবাৰ বহলাই কোৱা কাৰণ নাই জাতিভেদ প্ৰথা বিভিন্ন জাতি বৰ্ণৰ কাৰণে তেওঁলোকৰ যি মানে ডমিনেশ্যন যিটো সিস্টেম জাতি উচ্চ নিচৰ সিস্টেমটো তাৰ কাৰণে তেওঁলোকে এবাৰ মধ্যপ্ৰদেশত তেওঁলোকে বিফল হ'ব ইয়াৰ পিছতে যদি আমি ৰাজস্থানলৈ আহোঁ ৰাজস্থানৰ ইতিমধ্যে মই ৰাজস্থানৰ কথাটো সুধিম কিন্তু মই এটা আৰু এটা প্ৰশ্ন সাপ্লিমেন্টাৰি কোৱেশ্চন এটা আপোনাক সুধিটো মধ্যপ্ৰদেশত যদি কংগ্ৰেছে মেজিক নাম্বাৰ স্পৰ্শ কৰিব নোৱাৰে আৰু আম আদমি পাৰ্টিৰ যদি এজন দুজন তিনিজন চাৰিজন যিমানে হওক দুজন তিনিজন বিধায়কে জয়লাভ কৰিবলৈ সক্ষম হয় তেওঁলোকে কংগ্ৰেছক সমৰ্থন দিব নিশ্চিতভাৱে চাওক এতিয়া আমি আম আদমি পাৰ্টি কংগ্ৰেছ আৰু যিবোৰ আমাৰ ইন্ডিয়া এলায়েন্সৰ দল আছে যদিও বিধানসভাত আমাৰ কিয়লৈকে বৰ্তমান মিত্ৰতা হোৱা নাই কিন্তু এই কথাটো স্পষ্ট হৈ আছে আৰু এই কথাটো ইতিমধ্যে গুণাগতা হৈছে বা ভিতৰি এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যদি কোনোবাখন ৰাজ্যত আমাৰ বিৰোধী ৰাজনৈতিক দলে চৰকাৰ গঠন কৰিবলৈ আখনৰ প্ৰয়োজন হয় অন্য বিৰোধী ৰাজনৈতিক দলে সমৰ্থন কৰিব সহায় কৰিব মূল কথাটো হৈছে যেনেকৈ নহওক ভাৰতীয় জনতা পাৰ্টি শাসনৰ পৰা গাড়ীত লাগে মধ্যপ্ৰদেশৰ The others will go out, others of Jikita Dolase, Jikita Lombavana set and look Joy who are head all Kitai Kunkete, Homorton Kuribo, Bizepic, Bakunkita Dole Congress of Homorton Kuribo, Laconibo, Hate, Hudim Susanto, Apuna Prava, and Nopelli Sokolama, Isol, besides Isol, Tamar Hote, Hongzuk to Esamujasto, Deputy Editor Nilabata, John Nilor Hote, Nilabata, Hotease, Professor J. Downgell, Isol, Bisobit Delor, Agoraki, Odabok. Niloy, Apunar Solajam, exit Polecoise, Mizuramot, Trihonku, Bidan Hoba, Hobo, Ekok Babe, Menefus or Krakoton Kuribunore, ZPMU Nure, Congress Unurek. Into breaking news to Dango Court to Hose Prakton Congress or Commentary Lantal Holacoise, Zodihe Congress, Ekok Babes or Krakoton Kuribunore, Ditiostan of ZPM Taketia Congress, ZPM of Homorton Dibor, Congress or ZPM or Sokakoton or Hombavanase. Etia Kota is a ZPM, BJP, Homorton Nulu, by Menefor Homorton Nulu, Congress or Homorton Lobo. Niloy. Hi, Sauk ZPM or Hi ZPM or my Laldamak Tekata phone Kurusilo, Tekata Tekaku. How do you listen noise upon her Korketek? What do you among Solehane? Niloy Nilahunia Sukok. Hello, Bakunibo Paise. Hi. My Laldamak phone Kurusilo, Tekat Davidar, Mukhamantri. Niloy Usorle Ahim, Hong Hoise, Terudio Amar Hunise, Nilo, Apunosla Punahim, Apunosla Punahim. Moite stood live officers, Ohoi, Moitia, Congress report in the Gracusolazam, Congress or Hormadagoria, Jodi Amadi Party by Oinan, Apunoko Hozuki Dolhom, or India Hozuki Dolhom, Joylab, corrected Tiatanoko Homotolo, Apologam, or Topo Sorka, Boca has a key particular. নিশ্চয় এতিয়া কথাটো হৈছে কি আপোনাৰ আমাৰ আম আদমি পাৰ্টিৰ প্ৰতিনিধি গৰাকী ইতিমধ্যে কথাটো কৈছে যে আমাৰ যিখন আপোনাৰ ধৰক ইন্ডিয়া যিটো আমাৰ ফ্ৰন্ট অপাৰেচন যিটো ফ্ৰন্ট আমাৰ গঠন হৈছে এটো বেসিক্যালি আপোনাৰ 2024 ৰ আপোনাৰ যিটো লোকসভা ইলেকশন হেতু আগত ৰাখিবলৈ এই আপোনাৰ কৰা হৈছে এটা তাৰ ভিতৰ তাৰ এই ইলেকশনৰ লোকসভা ইলেকশনৰ আগতে এই পাঁচখন ষ্টেটত যিখিনি আপোনাৰ ইয়াত নিৰ্বাচন অনুষ্ঠিত হ'ল সেই ক্ষেত্ৰত আমাৰ তেনেকুৱা এটা আন্ডাৰষ্টেণ্ডিং নাছিল যে আমি ইয়াত একেলগে খেলিম বা তেনেকুৱা ধৰণৰ কথা আজি এতিয়া আপোনাৰ ধৰক এতিয়া মধ্যপ্ৰদেশৰ ক্ষেত্ৰত আমি এতিয়াও আশাবাদী যে তাত কংগ্ৰেছে গৱৰ্ণমেণ্ট আপোনাৰ তাত চৰকাৰ গঠন কৰিব কাৰণ তাত আপোনাৰ মধ্যপ্ৰদেশত আপোনাৰ বিজেপিৰ পৰা ভালেখিনি বিধায়ক হয় ভালেখিনি লিডাৰছ আপোনাৰ হাজাৰ হাজাৰ লাখ লাখ মানুহ আহি প্লে আপোনাৰ কংগ্ৰেছত ইতিমধ্যে জয়েন কৰিছে তেওঁলোকে ডিজাৰ্ট কৰিছে আৰু তেওঁলোকৰ আপুনি চাব যেটো সোহান সিং আমাৰ যিজন ভৰি সোহান শিৱৰাজ সিং চৌহান হয় হয় আপোনাৰ মধ্যপ্ৰদেশৰ আপোনাৰ মুখ্যমন্ত্ৰী তেখেতৰ যেটো আপোনাৰ তাত তেখেতৰ যেটো আপোনাৰ লিডাৰশিপ এই লিডাৰশিপ আগতে আদৰণতে কি হৈছিল আপোনাৰ আগতে বিজেপি ডিক্লেয়াৰ কৰিছিল চিফ মিনিষ্টাৰ কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে তেওঁলোকে এইটো ডিক্লেয়াৰ কৰা নাই আৰু ইয়াত এইটো একচুয়ালি আপোনাৰ গুটে মধ্যপ্ৰদেশৰ ইলেকশনটো মোদি ভাৰ্সেস মানে আদাৰ সেই প্ৰসঙ্গলে আহি তাৰ ফলত আপোনাৰ কি হৈছে এই ক্লেজ বিলাক আপোনাৰ এই যে বিজেপি ৰিসেন্টলি আপোনাৰ টমৰ লৰাৰ সংগঠন যেটো আপোনাৰ এটা কৰাপচন হেতু এটা ডাঙৰ এটা কথা তাত ইয়াত হেৰি পৰিছে এই কথা বিলাক যিখিনি আছে প্লাস আপোনাৰ যেটো এই যেটো আপোনাৰ কাস্ট আপোনাৰ যেটো সেই কথাটো ক'লে এই কথাটো এই বিভিন্ন ধৰণৰ ঘটনা বিলাকৰ ফলত আপোনাৰ বিজেপি যেটো আপোনাৰ পলাইছনৰ কথা যেটো তেওঁলোকে চেষ্টা কৰিছে মধ্যপ্ৰদেশৰ ৰাইজে গ্ৰহণ কৰা নাই বুলি আপোনালোকে ভাবিছে হয় কোনো ষ্টেটতে এই কথাটো গ্ৰহণ কৰা নাই কিন্তু আপুনি কৈছে গ্ৰহণ কৰা নাই কিন্তু যুঁজ কিন্তু তুমুল যুঁজ হৈছে কংগ্ৰেছ আৰু বিজেপিৰ মাজত আৰু এক্সিট পোলে সেই কথা প্ৰতিফলিত কৰিছে কোনোবাই যদি বিজেপি 116 খন এখন পাব বুলি কৈছে কংগ্ৰেছ আকৌ 112 খন এখন পাব বুলি কৈছে গতিকে খুব বেছি পাৰ্থক্য নহব ভোট শেয়াৰৰ বা খুব বেছি পাৰ্থক্য নহব সিটৰ আসনৰ গতিকে অনাগত সময়ত মধ্যপ্ৰদেশৰ যুঁজখন ফলাফলৰ পিছৰ যুঁজখন সৰকাৰ গঠন কৰাৰ দিশত যিখন যুঁজ হয় হৰ্স ট্ৰেডিং ইত্যাদি সেইখন যথেষ্ট মন কৰিবলৈ লক্ষণীয় হ'ব মই নিলয় পুনৰ আপোনাৰ ওচৰলৈ গৈছো আইজল নিলয় হয় হয় পাৰ্থ পাৰ্থ মোক যদি আপনি শুনিছে মই আপোনাৰ প্ৰশ্নটো মই পুনপুটিয়াকৈ প্ৰফেসৰ ডংগেলৰ কাখলৈ লৈ যাব বিচাৰিছো যেহেতু তেখেতে এই গুটেই নিৰ্বাচনটো খুব কাখৰ পৰা চাইছে আৰু বিশ্লেষণ কৰিছে Professor Dungal, first, like your take on the exit polls. Mizoram, neither of the party is having a clear mandate. So, do you foresee a hung assembly this time? If so, then ZPM, where does ZPM stand? I don't foresee any hung assembly. So far as Mizoram electoral politics and history of election is concerned, hardly there is hung assembly. And like even in this situation, so many who are not well-versed about the ground situation give outside observation from distance, analysis from distance. And as of now, as we know, the fight is mainly between MNF and ZPM. Neck-to-neck fight between ZPM and MNF. And in the history of Mizoram election from statehood, after statehood, the tussle for power was mainly between Indian National Congress and MNF. But in the 8th State Legislative Assembly election of 2018, so one surprise political development took place. The newly formed ZPM emerged as the second largest party. Then after that, Congress has been sidelined, but Congress also cannot be totally neglected, cannot be totally marginalized, because there are pockets of Congress vote being in every nook and corner. Professor Dungal, like the exit poll says that none of the party, the MNF is not getting the magic number. The ZPM is falling short. So they would require a third party to assist if that be the case. Or you totally negate the exit poll predictions. I don't think. If Congress is performing better, then there may be chance of hung assembly. So how many seats according to you would Congress get? No, that it will be clear on the election day, but in order that there will be hung assembly, Congress performance. Niloy, gutopurno kotha koise. 1 minute. My question to jodi frame kore. 1 minute. Jodi Congresse jodi bhal perform kore, bhal pholafol prodorshon kore, tetia hung assembly hobo. Orthat Congresse bhal prodorshon korilo, Congresse ekokbhabe sorkar gothon koribo nuare. Tene khetrot teo sagoi bisleshon koribo paribo. Tene khetrot ZPM plus BJP, ne ZPM plus Congress. Or jodi BJP matro ekhon pae, ZPM BJP homorton loi labh nai. Teonloke sorkar gothon koribo norebo. Gotike only proposition etia amar sokut porise ZPM plus Congress. Now, if Congress performs well, if say so that Congress performs well, according to you, if Congress performs well, then there is a probability of a hung situation. If that is the case, then what you see is ZPM plus Congress or MNF plus Congress? No, the post-poll scenario will tell that. There will be new political development. In case if that arises, there will be new political development. Yeah. But if not, it is unlikely that there will be hung assembly. If that be so, post alliance and if going by the narratives and going by the political development, what do you foresee? Congress going with which party? If Congress is needed and if Congress gets beyond 10 seats, I don't think Congress may cross double digit in this situation. And see, it is now a triangular fight between ZPM, MNF, and Congress. And as of now, none of the party mentioned that they will align with any other party. So they are trying their level best to get simple majority. And in case if Congress performance is better, and in case if the situation arises to be hung assembly, then there will be new political development. So post-poll scenario will decide that. হয় নীলয় মই পুনৰ আপোনাৰ ওচৰলৈ আহিম হয় পুনৰ আপোনাৰ ওচৰলৈ আহিম তেওঁৰ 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 টেক এৱে তেওঁ গুৰুত্বপূৰ্ণ কথাটো তেওঁৰ পৰা ললো যদি কংগ্ৰেছে ভাল ফলাফল কৰে তেতিয়া তিখংকু বিধানসভাৰ তেওঁ সেই কথাটো কৈছে আৰু দ্বিতীয় কথাটো কৈছে কংগ্ৰেছে ডাবল ডিজিট স্পৰ্শ নকৰিব অৰ্থাৎ দহৰ তলত তেওঁলোকৰ আসনৰ সংখ্যা থাকিব আৰু বিজেপি নন এনটিটি বিজেপিয়ে কোনো প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰিব খুব বেছি এজন বিধায়ক পূৰ্বৰ নিচিনা 2018 চন সদৃশ 2018 চনত সম্ভৱতঃ দুজন বিধায়ক আছিল এবাৰ এজন বিধায়কৰ সম্ভাৱনা আছে বিজেপিৰ ফালৰ পৰা মই পুনৰ আপোনাৰ ওচৰলৈ আহিম কিছু সময় অপেক্ষা কৰক মই পুনৰ আপোনাৰ ওচৰলৈ আহিম স্টুডিঅ'ত সংযুক্ত হৈছে সাইদুল ইছলাম ৰাজনৈতিক বিশ্লেষক কি আপোনাৰ বিশ্লেষণ আজিৰ এক্সিট পোলৰ পৰা আমি এটা কথা হৰতে কওঁ এক্সিট পোল ইজ নট এক্সাক্ট পোল হয় আৰু 3 তাৰিখ মই যেটো এটা দেখিছো 3 ডিসেম্বৰ ইজ গোইং টু বি ভেৰি ইন্টাৰেস্টিং কেনে কই এই কাৰণে কৈছো যে টাইমস অফ ইন্ডিয়া 2009 সনৰ যেটো আমাৰ সাধাৰণ নিৰ্বাচন হৈছিল সেই নিৰ্বাচনটো টাইমস অফ ইন্ডিয়া এটা এক্সিট পোলক লেভেল এটা হেডলাইন দিছিল খুব ইন্টারেস্টিং আছিল হেডলাইনটো হয় শোজ ইওর পিক মানে এক্সিট পোলত ইমান ধৰণৰ ভেৰাইটি আছিল সবৰ কাৰণে তাত মছলা আছিল আৰু তাৰ পৰা যাক চিটু লাগে বাছি লব পাৰিছিল এবাৰ যেটো পাঁচ সমৰ্থকে বিজেপি ভালকৈ দেখুৱাটো লৈ লওক কংগ্ৰেছৰ খিনি কংগ্ৰেছৰটো লৈ লওক গতিকে এইবাৰ যেটো কেবাটা পলস্টাৰ মানে এজেন্সিয়ে কামটো কৰিছে গতিকে বিভিন্ন ধৰণৰ সুযোগ হোৱাকে লৈছে কিন্তু পাঁচখন নিৰ্বাচন ৰাজ্যৰ নিৰ্বাচন গতিকে মই পাঁচখন নিৰ্বাচন এইবাৰ কোনো ভালকৈ মিঠাই খাব নোৱাৰিব আৰু কোনো ভালকৈ খুব সাংঘাতিক দুখ কৰিব লগা নাথাকিব সবে কিবা না কিবা পাব যেনে ধৰক এতিয়া যি দেখিছো ৰাজস্থানত যে বিজেপি উত্থান হ'বলৈ গৈ আছে আৰু ৰাজস্থান যদি উত্থান হ'বলৈ গৈ আছে তাত কিন্তু অশোক গেহলটে লাষ্ট কেইটামান দিনত কিন্তু মধ্যপ্ৰদেশত যেনেকৈ বিজেপিয়ে কামবেক কৰিছে তাতো কিন্তু ফাইটবেক কিছু কৰিছে যেন লাগিছে মোৰ হয় ঠিক তেনেকৈ ধৰক মধ্যপ্ৰদেশত এটা খুব টাইট কল এটা এনেকুৱা সিচুৱেশ্যন কাৰ চৰকাৰ হ'ব কাৰ নহ'ব যোৱাবাৰৰ নিচিনা কিনা বেচা ভঙা চিঙা এনেকুৱা হ'ব নেকি তেনেকুৱা পৰিৱেশ এটা হ'ব পাৰে তেনেকুৱা এটা পৰিৱেশ ইতিমধ্যে মধ্যপ্ৰদেশত হৈছে আৰু ঠিক তেনেকৈ আমি যদি চাওঁ তেলেংগানাত এটা আপচাইড ডাউন ভিক্টৰী হোৱাৰ চান্স এটা কিন্তু কংগ্ৰেছৰ দেখা গৈছে আৰু সেই ঠিক তেনেকৈ ছত্তীশগড়ত এতিয়া ইমান কনফিডেণ্ট এটা কেম্পেইন কৰিছিল মানে তাত ভূপেশ বাঘেলে কিন্তু নেক্সট এতিয়া যিটো দেখিছোঁ তাতো কিন্তু খুব টাইট এটা কণ্টেষ্ট বিজেপি দিবলৈ সক্ষম হৈছে এতিয়া ছত্তীশগড়ৰ কাহিনীটো এনেকুৱা ছত্তীশগড়ত যিখিনি ট্ৰাইবেল বেল্ট আছে সেই বেল্টত যোৱাবাৰ কংগ্ৰেছে খুব সাংঘাতিক ভাল কৰিছিল অলমষ্ট 98% মান তেওঁলোকৰ ছাকচেছ ৰেট আছিল তাতে এতিয়া কিন্তু তাত যদি 10-12টা সমষ্টি যদি কমি যায় তেনেকুৱা ক্ষেত্ৰত গোটেই অংকটো খেলি মেলি হোৱাৰ এটা সম্ভাৱনা আছে আৰু লাষ্ট আমি যেটো নৰ্থ ইষ্টৰ কথা পাতিছোঁ যদি কিবা কাৰণত ইফ চামাও বিজেপি মেনেজ টু উইন 2 MLA সিটস মিজোৰামত তেতিয়া কিন্তু মই ভাবোঁ এইটো এটা বেলেগ ধৰণৰ চিনাৰী হ'বলৈ গৈ আছে যদি ইন দ্যাট কেছ যদি 2 MLA তাত জিকে মই ভাবোঁ বিজেপি যিকোনো প্ৰকাৰে গভৰ্ণমেণ্টত লিড ৰল লোৱাৰ কাৰণে মিজোৰামৰ দুজন বিধায়কো বিজেপিৰ জয়লাভ কৰে তেনে ক্ষেত্ৰত সেই দুজন বিধায়কে কিংমেকাৰৰ ভূমিকা বা দুজন বিধায়কে মেজিক নম্বৰ স্পৰ্শ কৰাৰ দিশত আগবাঢ়িব মই তেনে সংযুক্ত হ'ব তাৰমানে আপুনি কিং মেকাৰ বুলি কৈছে যদি মই যদি ভাবো যদি কিং মেকাৰ নহৈ পেলাই সেই দুজন বিধায়কৰ কোনোবা কিঙে হৈ যাব পাৰে তেনেকুৱা পৰিৱেশ নিৰ্মাণ হ'ব পাৰে তেনে ধৰণৰ পৰিঘটনা আমি চাগৈ ঝাৰখণ্ডত দেখিছিলো সেই মুখ্যমন্ত্ৰীজনৰ নাম হটকমৰ মনলৈ অহা নাই তেওঁ এজনে বিধায়ক ইণ্ডিপেণ্ডেণ্ট বিধায়ক আছিল নিৰ্দলীয় বিধায়ক আছিল আৰু তেওঁৰ সমৰ্থনত সেই দলটোৱে চৰকাৰ গঠন কৰিছিল কালক্ৰমত তেওঁ মুখ্যমন্ত্ৰী হৈছিল কিন্তু দুৰ্নীতি গোচৰত তেওঁ মুখ্যমন্ত্ৰীৰ পদ হেৰুৱাইছিল এতিয়া ছত্তীশগড়ত আপোনাৰ যদি চাই আপুনি এক্সিট পোল মতে প্ৰায় 8.02% বিজেপি ভোট শ্বেয়াৰ বাঢ়িবলৈ গৈ আছে গতিকে ইন দ্যাট কেছ বিজেপি সেইটো কথা বিৰতি ল'ব লাগিব ছত্তীশগড়ত 2018 চনত কংগ্ৰেছৰ ফলাফল খুব বেছি ভাল আছিলে 68খন আসন তেওঁলোকে দখল কৰিছিল আৰু 48% ভোট শ্বেয়াৰ তেওঁলোকৰ আছিলে কংগ্ৰেছতকৈ প্ৰায় 10% বিজেপিতকৈ 10% ভোট শ্বেয়াৰ কংগ্ৰেছৰ বেছি আছিল তেনে ক্ষেত্ৰত বিজেপিয়ে কংগ্ৰেছে কিছু বেয়া ফলাফল কৰিলেও কংগ্ৰেছ কিন্তু ছত্তীশগড়ত নিৰ্বাচন জিকাৰ দিশে বা চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে বুলি ৰাজনৈতিক বিশ্লেষকে কয় এটা বিৰতি ল'ম বিৰতিৰ পিছত মই ব্ৰজেন মহন্ত আৰু আপৰ প্ৰতিনিধি সুশান্ত কুমাৰ নাথৰ ওচৰলৈ যাম শীঘ্ৰে ঘূৰি আহিম সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ अमेरिकाई निखिल सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো দ্বিতীয় খণ্ডত উপনীত হৈছো আমি কথা পাতি আছিলো এক্সিট পোলৰ বিভিন্ন প্ৰতিষ্ঠানে এক্সিট পোল কৰিছে আমি কৰিছো যিবোৰ প্ৰতিষ্ঠানে এক্সিট পোল কৰিছে সেই পৰিসংখ্যাবোৰৰ এটা এভাৰেজ উলিয়াইছো গড় উলিয়াইছো সেই গড়ৰ যি পৰিসংখ্যা আমাৰ হাতত পৰিছে সেই পৰিসংখ্যাৰ এক বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিছো প্ৰয়াস কৰিছো এক্সিট পোল এক্সেক্ট পোল নহয় বুলি ইতিমধ্যে পেনেলিস্ট সকলে কৈছে গতিকে সঠিক ছবিখন সঠিক পিকচাৰ আমি 3 তাৰিখে দেখা পাম কিন্তু যেহেতু আজি কালি এক্সিট পোলৰ যিসকল এক্সিট পোল কৰে তেওঁলোকে স্যাম্পল সাইজটো কিছু ডাঙৰ লয় যিসকলক খুদে গৈ বা অধিক লোকক খুদে গতিকে 95% হয় সঠিক হোৱা পৰিলক্ষিত হৈছে যোৱা কেইটামান বছৰ 5% প্লাস মাইনাস এৰৰৰ সম্ভাৱনা আছে গতিকে সেই ধৰণে আমি আলোচনাটো আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিম পুনৰ কৈছো এই এক্সিট পোল এই এক্সিট পোল সম্পূৰ্ণৰূপে 100% সঠিক নহবও পাৰে মই ব্ৰজন মহন্ত ডাঙৰী আপোনাৰ ওচৰলৈ যাম আপুনি হিন্দী বলৰ তিনিখন ৰাজ্য ছত্তীশগড় মধ্যপ্ৰদেশ আৰু ৰাজস্থান বিজেপি দখল কৰিব এতিয়া বাকি দুখনত বিজেপি সম্পূৰ্ণ চেষ্টা বা শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব বিচৰা সত্ত্বেও বিশেষকৈ দক্ষিণৰ ৰাজ্যকেইখনত কৰ্ণাটক হেৰুৱালে এতিয়া খুব ভাল প্ৰদৰ্শন তেলেংগানাত দেখুৱাৰ বিজেপিৰ সম্ভাৱনা কম যদিও যোৱাবাৰতকৈ এখন বৃদ্ধি হ'ব পাৰে কিন্তু চৰকাৰ গঠন কৰাৰ দিশত তেওঁলোক অগ্ৰসৰ বা বিজেপি অগ্ৰসৰ নহবও পাৰে সেই বিষয়ে কি ক'ব বিচাৰিব হয় নিশ্চিতভাৱে ইতিমধ্যে তো ৰাজস্থান মধ্যপ্ৰদেশ আৰু ছত্তীশগড় হয় এই তিনিখনত নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ তাতে গঠন কৰিব তো আর বাকি মিজোরাম সম্পর্কে ইতিমধ্যে আমি যেটু আলোচনা করেছিল তাত অবশ্যই দুখন আসন আমার আগত নাছিল আমার মাত্র এখনই এখন মিজোরাম আছিল আর এনডিএ লগতে মানে তার গভর্নমেন্ট আছিল অর্থাৎ এমএনএফৰ গভৰ্নমেন্ট আমাৰ লগতে আছিল তো বিজেপিৰ লগত এইবার আমি তাত এখনতকৈ ভাল ফল আমি তাতে দেখাম হয়তো মানে অলপ আগতে আপনি কোৱাৰ নিচিনাকৈ এনেকুৱা হ'ব পাৰে যে তাতে এমএনএফৰ লগত আমাৰ যোৱাবাৰৰ নিচিনাকৈ এটা এলায়েন্স গভৰ্ণমেণ্ট তাতে হ'ব পাৰে যদিও আমি বেলেগে বেলেগে নিৰ্বাচন কৰিছোঁ তথাপিতো আমাৰ লগত অৰ্থাৎ তাৰ এটা আঞ্চলিকতাবাদী দল যিটো দলৰ নিজৰ মানে ইস্যুসমূহক লৈ তেওঁলোকে যি ধৰণে আগবাঢ়িছে সেইসমূহৰ লগত আমাৰ বৰ বেছি ধৰণৰ বিৰোধ নাই গতিকে আমি এমএনএফ এনডিৰ অংশীদাৰ হয় যদিও আমি বেলেগে বেলেগে অংশীদাৰ আছিল যদিও ইলেকশ্যন আমি বেলেগে বেলেগে কৰিছোঁ গতিকে আফটাৰ মানে ৰিজাল্ট তো পোষ্ট পোল ডেফিনেটলি আমি তাতে মানে চৰকাৰ গঠন কৰিব পাৰিম বুলি আমি আশাবাদী অৰ্থাৎ এমএনএফ যি ধৰণে আগবাঢ়ি এতিয়াও গৈ আছে গতিকে ৩ তাৰিখলৈকে আমি অপেক্ষা কৰিব লাগিব তাত যদি আমাৰ এনডিএ চৰকাৰ হয় এইটোত আমাৰ আচৰিত হ'বলগীয়া কথা নাই যিহেতু পূৰ্বতে আছিল এইবাৰো আমি সেইটো ৰিটেইন কৰিব পাৰোঁ ইয়াৰ বিপৰীতে তেলেংগানাত আমি যোৱাবাৰৰ তুলনাতকৈ এইবাৰ আমাৰ যথেষ্টখিনি মানে ভাল হ'ব সেইটো ক'ব পাৰোঁ কিন্তু গভৰ্ণমেণ্ট আমি ক্লেইম কৰা নাই যে তাতে আমাৰ মানে চৰকাৰ হ'ব বুলি তো গতিকে তাতো যদি কিবা কাৰণত মানে যিটোৱে চৰকাৰ কৰিবলৈ ইতিমধ্যে গৈ আছে কংগ্ৰেছৰ চৰকাৰ তাতে কৰিব নোৱাৰে এইটো প্ৰায় মানে নিশ্চিতই গতিকে তাত যদি এনডিএ চৰকাৰো হৈ যায় কালিলৈ সেইটো আচৰিত হ'বলগীয়া একো নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাষণত এটা প্ৰসংগ উল্লেখ কৰিছিল তেওঁ কৈছিলে বিআৰএছে এনডিএ যোগদান কৰিব বিচাৰি আছিল প্ৰধানমন্ত্ৰী গৰাকীও হে দিয়া নাই গতিকে প্ৰিপল নিৰ্বাচনৰ পূৰ্বে বিআৰএছ এনডিএ অংশীদাৰ নহল কিন্তু পোষ্ট পোল নিৰ্বাচনৰ পিছত এনডিএ বিআৰএস এনডিএৰ অংশীদাৰ হোৱাৰ সম্ভাৱনা আছে আৰু বিজেপিয়ে বিআৰএছক সমৰ্থন দিয়াৰ সম্ভাৱনা আছে কংগ্ৰেছক আঁতৰত ৰাখিবলৈ আপোনাক এটা কথা কৈছো মই সংক্ষেপত মই এটা পইণ্ট এড কৰিব খুজিছো এই যেটো আপুনি কথাটো ক'লে যে প্ৰধানমন্ত্ৰী যে পইণ্টটো উত্থাপন কৰিছিল যে এনডিএৰ অংশীদাৰ হ'ব খুজে মই এইটো কিন্তু বিআৰএছৰ যেটো পলিটিক্যাল পাৰ্সপেক্টিভ অন গ্ৰাউণ্ড হেৰ কিন্তু যথেষ্ট ক্ষতি হৈছে কাৰণ তাত এটা পৰ্যায়ত বিজেপিয়ে এটা এন্টি বিআৰএছ পজিশন লৈ খুব তাৰ কিছুমান কেম্পেইন কৰা স্টাৰ্ট কৰিছিল পিছলৈকে এটো ঢিলা হল আৰু যেতিয়া ক'লে যে বিআৰএছে আমাৰ এনডিএৰ অংশীদাৰ হ'ব পাৰে এই ধৰণৰ কথাটোৱে তাত যিহেতু তেলেংগানা ইজ দ্য অনলি ষ্টেট য'ত 10%কৈ বেছি মুছলিম ভোট আছে আৰু সেই মুছলিম ভোটখিনিয়ে বিআৰএছৰ পৰা লাহে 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 বিজেপিৰ লগত বা এনডিএৰ লগত যিহেতু তেওঁলোকে পেৰেলি এটা পজিশ্যন লৈ থকা বুলি ইতিমধ্যে প্ৰাইম মিনিষ্টাৰে কৈ দিছে সেই কথাটোৱে কিন্তু গ্ৰাছৰুট এটা ইম্পেক্ট কৰিছে হয় বিশেষকৈ যিসকল মুছলিম ভোটাৰ্ছ মুছলিম সম্প্ৰদায়ৰ লোকসকল তেওঁলোক বিআৰএছৰ পৰা আঁতৰি বিআৰএছৰ লগত থাকে কিন্তু এবাৰ আঁতৰি যোৱা পৰিলক্ষিত হৈছে আপুনি সেই ধৰণে বিশ্লেষণ আগবঢ়াইছে মই পুনৰ কৈছোঁ 10 ডিচেম্বৰৰ 3 তাৰিখে সকলো পৰিষ্কাৰ হ'ব সুশান্ত বিজেপিয়ে দাবী কৰিছে তিনিখন ৰাজ্য হিন্দী বলৰ তিনিখন ৰাজ্য দুখন ডাঙৰ ৰাজ্য ৰাজস্থান আৰু মধ্যপ্ৰদেশ বিজেপিৰ দখললৈ আহিব ছত্তীশগড়ও তেওঁলোকৰ দখললৈ আহিব এখনত 90খন আসন এখনত 90খন আসনৰ বিধানসভা এখনত 230খন আসনৰ বিধানসভা আৰু এখনত 199খন বা 200খন আসনৰ বিধানসভা ৰাজস্থান গতিকে দুখন ৰাজ্য যদি তেওঁলোকৰ দখললৈ আহে সেমি ফাইনাল ফাইনালত তেওঁলোকৰ জয় নিশ্চিত এই ধৰণৰ বিশ্লেষণ হৈছে আপুনি কেনে দৰে চাই হয় কোটেটো ক'ব পাৰে কিন্তু আসল কথাটো হৈছে তেওঁলোকৰ আজি মধ্যপ্ৰদেশৰ যিখন চৰকাৰ এই যোৱা সময়খিনি চলালে এই চৰকাৰখনৰ আজি তথৈব অৱস্থা হৈছে যে মধ্যপ্ৰদেশতে তেওঁলোকে পুনৰ চৰকাৰ গঠন কৰিব পাৰিব নে নৰে তাৰ এটা ডাঙৰ প্ৰশ্নৰ সৃষ্টি হৈছে গতিকে অন্য ৰাজ্যত যে আকৌ নতুনকৈ চৰকাৰ গঠন কৰিব পাৰিব বা বিৰোধী ৰাজনৈতিক দলৰ হাতৰ পৰা নিজৰ হাতলৈ আনিব পাৰিব সেই কথাটো এতিয়া লগে বৰ্তমান স্পষ্ট হোৱা নাই আৰু দ্বিতীয় কথাটো হৈছে চাওক আজি ভাৰতীয় জনতা পাৰ্টি কেৱল মাত্ৰ এই পাঁচখন ৰাজ্যত বুলিয়ে নহয় গোটেই দেশতে তেওঁলোকৰ এটা প্ৰতিষ্ঠান বিৰোধী দৌৰ তেওঁলোকৰ সৃষ্টি হৈছে তেওঁলোকৰ যে প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পৰা নাই বা যে মোদী ডাঙৰীয়াৰ যি আগতে এটা মোদী সুনামি বুলি কৈছিল এবোৰ লাহেলে নাইকিয়া হৈছে গতিকে ভাৰতীয় জনতা পাৰ্টি লাহেলে তেওঁলোকে শাসনৰ পৰা আঁতৰিবলৈ আৰম্ভ কৰিছে এতিয়া আমাৰ আম আদমি পাৰ্টিয়ে প্ৰথমবাৰৰ কাৰণে আমি এই পাঁচখন ৰাজ্যৰ যদি নিৰ্বাচন আমি চাৰিখনত আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ আমি তেলেংগানাত কৰা নাই মিজোৰামত আমি চাৰিখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ ছত্তীশগড়ত আমাৰ মুঠ 53খন আসন মধ্যপ্ৰদেশত আমাৰ 66খন আসন ৰাজস্থানত 85 আৰু আপোনাৰ চাৰিখন আসন এই চাৰিখন ষ্টেটত আমি প্ৰতিদ্বন্দ্বিতা কৰিছো কিন্তু আমাৰ কথাটো হল চাওক আমি জনতাৰ মাজলৈ আমাৰ যিখিনি আম আদমি পাৰ্টিৰ আমাৰ যিখিনি আদৰ্শ বা আমি জনতাৰ প্ৰতি যিখিনি আমি কাম কৰাৰ আমাৰ আগ্ৰহ আছে সেইখিনি লৈ আমি আগবাঢ়িছো আমি আৰু আশাবাদী যে জনতাই আকোৱালি ল'ব মিজোৰামৰ চাৰিখনৰ এখনৰ কথা যদি কওঁ মিজোৰামত আমাৰ অসমৰ টিমটোৱে খুব সন্মুখৰ পৰা থাকিবলৈ এটা প্ৰচাৰ কৰিছিল আৰু কাম কৰিছিল চাৰিখনৰ ভিতৰত আমি এতিয়ালৈকে আশাবাদী হৈ আছো যে দুখন বা তিনিখন এখন আম আদমি পাৰ্টিৰ হাতলৈ মিজোৰামত আহিব লাগে আৰু এইটো আমাৰ বাবে অতি ডাঙৰ কথা হ'ব যে মিজোৰামত দুখন বা তিনিখন এখন আমাৰ হাতলৈ আহিলে নৰ্থ ইষ্টত আম আদমি পাৰ্টিৰ এটো এটা মানে বৃহৎ জয় বা প্ৰথমবাৰৰ কাৰণে নৰ্থ ইষ্টত বিধানসভাত আমাৰ জয় বুলি আমি এটো অভিহিত কৰিম বিধানসভাত আপোনালোকৰ খাতা নিশ্চিতভাৱে আৰম্ভ হ'ব বা আজি ধৰণে কোৱা হয় আপোনালোকৰ প্ৰথমজন বিধায়ক গণতান্ত্ৰিকভাৱে নিৰ্বাচিত প্ৰথমজন বিধায়ক বিধানসভাত প্ৰৱেশ কৰিব এতিয়া আন এটা প্ৰশ্ন উত্থাপিত হয় কংগ্ৰেছৰ প্ৰতিনিধি গৰাকীও আছে সেই প্ৰশ্নটো লৈ যাম কিন্তু মই প্ৰশ্নটো আপোনালোকক আগতে কৈ দিছো প্ৰশ্নটো হৈছে যদি এককভাৱে নিৰ্বাচন খেলিলে হয় আপ আৰু কংগ্ৰেছ বা ইন্ডিয়াই এই বিধানসভা নিৰ্বাচনত আজিৰ তাৰিখত এক্সিট পোলে যি ধৰণে দেখুৱাইছে তুমুল সংঘৰ্ষ তুমুল যুঁজ বিভিন্ন ৰাজ্যত একাধিক ৰাজ্যত সেই সংঘৰ্ষৰ অৱকাশ নহল হয় বা কিছু এডভান্টেজেছ পজিশনত কিছু আগবাঢ়ি থাকিল হয় কংগ্ৰেছ আৰু সহযোগী দলসমূহ এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হৈছে ইয়াৰ উত্তৰ লম কিন্তু মই এই মুহূৰ্তত মিজোৰামলৈ যাব বিচাৰিছো নিলয় आम आदमी पार्टियो दुखोन आम आदमी पार्टियो दुखोन आखन दाबी करिसे दुखोन आखन सारिखनत तेनलोके प्रतिद्वंदिता आग्रहाइसिल तारे दुखोन आखन आपे दाबी करिसे ए मुहूर्तत आरो दुटा प्रपोजिशन मोर सकुले आहिसे प्रोफेसर गराकीर वक्तव्य खुनी कांग्रेस प्लस जेडपीएम प्लस आप নহলে एमएनएफ प्लस बीजेपी बा নহলে एमएनएफ प्लस बीजेपी पर जेडपीएम आपुनी बर जटिल अंकटो হয় পার্থ হয় পার্থ আপুনি যদি অঙ্কটো চাই তেতিয়া হলে যদি আমি এই যিখিনি মানে আপোনাৰ এক্সিট পোল কয় ডো নট এক্সিট পোল যদি হয় তেতিয়া আপুনি চাব যে এইবাৰ এমএনএফক প্ৰায় 20ৰ পৰা 18ৰ পৰা 20 বা 21ৰ আসন দিছে হে হলো যোৱাবাৰৰ 26খনতকৈ প্ৰায় 6খন আসন কম হয় যদি আপুনি জেডপিএম চাই তে জেডপিএমক প্ৰায় 10ৰ পৰা 14 তেনেকুৱা আসন দিছে তা জেডপিএম এৰ সেই 8খন আসনৰ পৰা এটা কমিছিলে কমি প্লাই বাই ইলেকশ্যনত বিজেপিয়ে পাইছিলে 7খনৰ পৰা প্লাস কিন্তু আপোনাৰ 5-6খন আসন আছে হয় কংগ্ৰেছে 5খন আসন পাইছিলে এইবাৰ প্ৰেডিকচনৰ মতে দেখুৱাইছে কংগ্ৰেছে 8ৰ পৰা 10 বা 12খন আসন মই যদি 10 বুলি ধৰিছো বা 8 বুলিও ধৰিছো 8 বুলি হলো কিন্তু প্লাস 3 ইয়াত এটা প্ৰশ্ন উদ্ভৱ হয় নিলয় মই এই এটা প্ৰশ্ন মোৰ সাপ্লিমেন্টাৰি প্ৰশ্নটো লৈ লওক যি কংগ্ৰেছে 10 বছৰ সৰকাৰ চলাইছিল লালথন হাওলা সেই কংগ্ৰেছৰ আজি এই অৱস্থা কিয় সৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হ'ব নোৱাৰে তেওঁলোকে বা তেওঁলোকে এক তুমুল সংঘৰ্ষ বা যুঁজ দিব পৰা নাই এমএনএফৰ সৈতে অন্য ৰাজ্যত মধ্যপ্ৰদেশত কংগ্ৰেছ আৰু বিজেপিৰ যি ধৰণে তুমুল যুঁজ হৈছে সেই ধৰণৰ যুঁজ দেখা পোৱা নাই এমএনএফে মেজিক নাম্বাৰ স্পৰ্শ কৰাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে কংগ্ৰেছক সিঙ্গল ডিজিটত ৰখা হৈছে ইয়াৰ কাৰণ কি মই লালচন হালো ডাঙৰীয়াক আজি এই প্ৰশ্নটো সুধিছিল যে আপুনি পাঁচবাৰৰ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ আজিৰ পৰিস্থিতি এনেকুৱা কাৰণ কি তেখেতে কৈছে যে আমাৰ অকমান কোবাত ভুল হৈছে আমি গ্ৰাছৰুটত তেনেকুৱাকে কাম কৰিব পৰা নাই বা হে তেনেকুৱাকে শক্তিশালী হিচাপে নিজকে গঢ় দি উঠিব পৰা নাই কিন্তু কৈছে যে আগন্তুক দিনত ভাল হ'ব আপুনি এটা কথা চাব যে এইবাৰ নিৰ্বাচনত ৰাহুল গান্ধী ডাঙৰীয়া মিজোৰামলৈ আহিছিল বা আইজললৈ আহিছিল তেখেতে স্কুটাৰত উঠি ঘূৰিছিল তেখেতে কৈছে যে ৰাহুল গান্ধীৰ এই যি মিজোৰাম ইলেকশ্যনৰ আগত বা পূৰ্বত মিজোৰামলৈ আহিছিল তাৰো কিন্তু ৰিজাল্ট ভাল ফল কংগ্ৰেছে পাব এতিয়া সেই সমান কন্ট্ৰাস্টত আপুনি যদি চাই তেতিয়া হলে প্ৰধানমন্ত্ৰী গৰাকীৰ মিজোৰাম ভিজিট ক্যান্সেল হৈছে আৰু অমিত শাহ ডাঙৰীয়াৰ মিজোৰাম ভিজিট ক্যান্সেল হৈছে আৰু এতিয়া আপোনাৰ মই কিছুমান এজন ইলেকশন এক্সপাৰ্ট বা পলিটিক্যাল এক্সপাৰ্ট এটা খুদিছিল যে আপুনি ডেপুটি স্পিকাৰ গৰাকীয়ে এমএনএফ এৰি বিজেপি জয়েন কৰিছিলে সাইলো মামিতৰ পৰা খেলিছে আৰু মোৰ হইতে ডঙ্গেল ডাঙৰ প্ৰফেসৰ ডঙ্গেল আছে তেখেতে কৈছে সাইলো তাৰ পৰা জিকাৰ কোনো সম্ভাৱনা নাই কিন্তু বিজেপিক সাইলো ডাঙৰীয়াই কৈছে যে 200 আসন পাব পাৰে যদি 200 আসন বিজেপিয়ে পায় আৰু যদি এমএনএফ এ যদি 20 আসন পায় বুলি ধৰি লয় তেতিয়ালে কিন্তু আমাৰ তাত পেনেলত থকা জিগৰাকী ব্যক্তিয়ে কৈছিল যে এনডিএ সৰকাৰখন আকো উভতি আহিব পাৰে তেনকুৱা এটা কিন্তু সম্ভাৱনা আকো এনডিএ সৰকাৰখন আকো উভতি আহিব পাৰে উইথ আ বিজেপি চিফ মিনিস্টার সেই কথাটো কৈছিল সাইদুলে এমএনএ সরকার এমএনএফ এনডিএ গভর্নমেন্ট উইথ বিজেপি চিফ মিনিস্টার মই ভাবা নাই যে জোরাম থাঙ্গাই এ টু প্রপোজিশন অ্যাকসেপ্ট করিব তথাপি মই ডঙ্গেল ডাঙৰীয়া করিম প্রফেসর ডঙ্গেল you said that BJP might get 2 seats and if MNF needs BJP's help then because MNF was a partner ally of NDA then BJP would support MNF but with a BJP chief minister now does that sound politically correct? You are building castle in the air. I'm building so, castle in the air. Yeah. That proposition cannot hold water. You are building castle in the air. Okay. I cannot say farther than that. Right. So now my calculation was see, according to exit poll, MNF is losing 6 seats. According to exit poll, ZPM is gaining 5 seats. According to exit poll, Congress is gaining 3 seats. So, and the AAP northeast person says that AAP will get 2 seats from Mizoram, and this will be a first major foothold in northeast. So, again, castles. I would like to ask you back question. Yeah. So, do you believe 100 out of 100 in exit poll that it will surely happen? No, we are not. I would like to ask you. Yeah, we are not saying this is exact polls. This is exit polls. Plus minus is there. Yeah, but what you have expressed out now, it is no longer exit poll. It looks as if it is exact poll. Okay, so you do not agree to the exit poll, but AAP gaining 2 seats. No, the local situation is different. The ground situation is different. As I've said, there are many observers, many so-called political pundits, many experts who give outside observation from their station, giving distant observation, but the situation, the ground situation is different. Professor, Professor Dongole Barambar Koise, the Maharashtra situation, Chhattisgarh situation, Madhya Pradesh situation, the porosity, hey porosity, Mizoram or hoite ekebare prithok. Tar jibur factor issue a kriya kore, yat ekebare prithok. You say that. Like পুনৰ স্টুডিওলৈ আহিম মিজোৰামৰ এটা সম্যক ধাৰণা আমি পালো মিজোৰামৰ নিখন্দেহে ৰাজনৈতিক যি বতা অন্য ৰাজ্যতকৈ পৃথক মিজোৰামৰ ইস্যুজ পৃথক আৰু আপোনাৰ সৈতে সংযুক্ত হৈ থকা অধ্যাপক গৰাকীয়ে কৈছে যে অবকাশ কিছু আছে কিন্তু তেওঁ কৈছে হাং এসেম্বলি যি অবকাশ কম আছে সম্ভাৱনা কম আছে আৰু এককভাৱে এটা ৰাজনৈতিক দলে চৰকাৰ গঠন কৰিব বুলি তেওঁ বিশ্বাস কৰে আৰু যে কি নহওক মিজোৰামৰ এটা সম্যক ধাৰণা আমি লাভ কৰিলো কংগ্ৰেছৰ ওচৰলৈ যাওঁ Chhattisgarh Hindi bolor tinikhon rajya apnalokor hator pa jabo boli BJP e koise Chhattisgarh apnar Congress e government form koribo hetu amar jitu amar internal jitu apnar assessment ase he assessment moteo amar Congress tat Chhattisgarh Congress government tat protistha hobo hoy gotge tat kono ta question mark tat nai hoy hetu aru praikini apnar exit poll এটো এক্সাক্ট নহলো প্ৰায়খিনি সেই কথাটোকে আপোনাৰ দেখুৱাইছে যে ছত্তীশগড়ত কংগ্ৰেছ পুনৰ চৰকাৰ গঠন কৰি মধ্যপ্ৰদেশত কিন্তু আপোনালোকে ভাবিছিল চৰকাৰ গঠন কৰিম বুলি শিৱৰাজ সিং চৌহানে যি ধৰণে কেম্পেইন কৰিলে খেখৰ কিটা দিনত বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যি ধৰণে জপিয়াই পৰিলে তেতিয়া আৰু সেই গুটে পৰিঘটনাই আপোনালোকক প্ৰভাৱিত কৰিলে বা আপোনালোক পিছু হৈ আহিবলগীয়া হ'ল না এতিয়া আপোনাৰ ধৰণ কংগ্ৰেছে যিখিনি কংগ্ৰেছৰ কৰণীয় কংগ্ৰেছে যি ধৰণে পাইত আপোনাৰ যে সমাৰ আগৰ পৰাই কংগ্ৰেছ সোমাইছে Congress মানে এই যেটো নিৰ্বাচনী প্ৰক্ৰিয়াত তেনকে ইনভলভ হৈ পৰিছে আৰু কংগ্ৰেছ আৰু আমি তেতিয়া দেখিছিল যে কংগ্ৰেছলে যথেষ্টখিনি মই তেতিয়া আপোনাৰ উল্লেখ কৰিছো যে বহুখিনি আপোনাৰ আগত কংগ্ৰেছ বা গুছি যোৱা বহুত লিডাৰছ ইভিন বিধায়ক ইভিন প্ৰাক্তন সংসদ এনেকুৱা ধৰণৰ বহুত আহিছে সো এই যেতিয়া আপোনাৰ ধৰলক যেতিয়া কুৰবাটা দলৰ গৱৰ্ণমেন্ট আপোনাৰ ফৰ্ম কৰা যেতিয়া সমমনীয়া বাঢ়ে তেতিয়া আপোনাৰ এটো স্বাভাৱিক প্ৰসেস যে লিডাৰছ আপোনাৰ আই জয়েন কৰে তদিকে হেডু তাত তেনেকুৱা আপোনাৰ মধ্যপ্ৰদেশত আমি দেখিবলৈ পাইছো আৰু মধ্যপ্ৰদেশত আজি আমাৰ ধৰলক তেনেকুৱা ধৰণৰ কোনো এই আপোনাৰ যেতিয়া আপোনাৰ সিন্ধিয়া গুছি গল 20 জন বিধায়ক লৈ প্লে গুছি গল তাৰ পৰৱৰ্তী সময়ত কিন্তু কংগ্ৰেছে এই মধ্যপ্ৰদেশ কংগ্ৰেছে কিন্তু ইউনাইটেডলি এটা ইউনাইটেড ফেচ তেওঁলোকে মানে নিৰ্বাচন নাইবলৈ সক্ষম হৈছে আৰু আৰু হেতুৱে কংগ্ৰেছক হেতু আপোনাৰ এতিয়া কথাটো এনেকুৱা হৈ পৰে ধৰি লওক আজি 3 মাহৰ আগত হয়তো কংগ্ৰেছে 160 খন চিটি পালে হেতে মই আৰু কৈছো 3 মাহৰ আগৰ যেটো পজিশন আছিলে কংগ্ৰেছৰ সেই সময়ত হয়তো 170 খন চিটি পালে হেতে এতিয়া আপোনালোকে যেটো কৈছে যে বিজেপি ফাইট বেক কৰিছে তাৰ ফলত হয়তো কংগ্ৰেছৰ সেই 170 খন নাই কিন্তু কংগ্ৰেছ গৱৰ্ণমেন্ট ফৰ্ম কৰা হেতু দিখত কংগ্ৰেছ গৱৰ্ণমেন্ট ফৰ্ম কৰা দিখত অগ্ৰসৰ হৈছে আৰু এতিয়া মই সবতকে ডাঙৰ কথা আপোনাক কওঁ মই ৰাজস্থানৰ কথা পিছত আহিম আগতে মই আপোনাক তেলেঙ্গানা কথা মই আহিম তেলেঙ্গানা সবতকে তেলেঙ্গানা কথাটো হৈছে কি তেলেঙ্গানা এটো এই তেলেঙ্গানা এইখন যিখন সাউদার্ন ষ্টেট ইয়াত আপোনাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ যেটো আপোনাৰ ভাৰত জোড়ো যাত্ৰা যেতি আৰম্ভ হৈছিল সেই আৰম্ভত সেইখন তেলেঙ্গানা সোমাই পৰিছিল আৰু তাৰ হতে আপোনাৰ এটা এটা কথা মন কৰিব যে তেলেঙ্গানাত আপোনাৰ 2014 চনৰ আগত তাৰ যিখিনি এটা মেজৰ এটা মুসলিম ভোট আছে তেলেঙ্গানাত আৰু আমাৰ ওবেসিস আপোনাৰ এমআইএম ৰ তেওঁ হেইটুত লৈ তেওঁ তাত যোৱাবাৰ 7% ভোট পাইছে তেওঁ পাইছে আৰু আপোনাৰ এই হায়দৰাবাদ যেটো এৰিয়া সেই তাতে তেওঁ এটা চাব তেওঁলোকৰ এটা মই কৈছো ইয়াতে আপোনাৰ 40 টা সিট আছে তাত আপোনাৰ তেলেঙ্গানাত এনেকুৱা যত আপোনাৰ মুসলিম ইনফ্লুয়েন্স আছে তাত তাৰ ভিতৰত আপোনাৰ 29 খন এনেকুৱা সিট আছে তাত 15% মোৰ মুসলিম ভোট হেইবিলাকত আপোনাৰ তাত আছে আৰু হায়দৰাবাদত 7 খন সিট আছে তাত 50% আপোনাৰ মুসলিম ভোট অৰ্থাৎ মুসলমান ভোটাৰ ডিসাইসিভ হয় আপোনাৰ খেলটো কোট কৰি আছে চাব এতিয়া আপোনাৰ যেটো আপোনাৰ যে হেৰি বিআৰছৰ লগত যেটো এমআইএমৰ যেটো সম্পৰ্ক আৰু এটা যেটো আপোনাৰ মানে আন্ডাৰ দা কাৰ্পেট হয় গোপনে যেটো আপোনাৰ হেৰি আছে বিজেপিৰ লগত এই কথাটো সবেই জানে এটি আপোনাৰ চাব প্ৰথম কথা বিআৰএছৰ বিজেপিৰ হৈতে গোপন সম্পৰ্ক সকলোৱে জানে আৰু বিআৰএছৰ এমআইএমৰ গোপন সম্পৰ্ক সকলোৱে জানে ইন্টাৰেষ্টিং পইণ্টটো চাব এমআইএমে কিন্তু এই গুটেইখন ইমানখিনি আপোনাৰ মুসলিম ইনফ্লুয়েন্স থকা সিট থকা সত্ত্বেও তেওঁলোকে কিন্তু 9 খন আসনে তেওঁলোকে কন্টেস্ট কৰিছে 9 খন আসনে তেওঁলোকে কন্টেস্ট কৰিছে আৰু তেওঁলোকে এই কাৰণেই কৰিছে যে তেওঁলোকৰ যিখিনি মুসলিম ভোট বেংক মুসলিম ভোট বেংক সেইখন ৰাজ্যৰ বিশ্লেষণ আগবঢ়াই আছে যিখন ৰাজ্যত কংগ্ৰেছ এডভান্টেজেছ পজিশন আছে আছে মন নাপা কেলে কৈছে মুসলিম ভোটৰে কংগ্ৰেছ এখন চৰকাৰ গঠন কৰিছে সেই কথাই কৈছে আপুনি নহয় জানো 24 ৰ লগত ইয়াৰ কানেকচন আছে কাৰণে মই কথাটো ক'ব বিচাৰিছো এতিয়া আপুনি চাব আজি এইটো সলনি হৈছে আপোনাৰ 2014 চনৰ আগত কিন্তু তাৰ মুসলিম ভোটাৰখিনি আপোনাৰ কংগ্ৰেছৰ লগত আছিল কিন্তু তাৰ পৰৱৰ্তী সময়ত এমআইএমৰ লগত বিআৰএছৰ লগত এনেকৈ কিন্তু এতিয়া আপোনাৰ চাব এটা সময়ত আপোনাৰ তাত এৰিয়াত কিন্তু ইন্দিৰা গান্ধী খুব হেৰি আছে ইন্দিৰা গান্ধী খুব ভাল পাইছিল আৰু সোনিয়া গান্ধীকো সোনিয়া আম্মা বুলি তেওঁলোকে এটা সম্বোধন কৰি তেওঁলোকে কাৰণ সোনিয়া গান্ধীৰ কাৰণে তেলেঙ্গানাটো অৰ্থাৎ মুছলমানসকল কংগ্ৰেছলৈ ঘূৰি আহিছে আজি আপোনাৰ ধৰক কি লাখটো গেদাৰিং হৈছে আপোনাৰ যেটো কংগ্ৰেছৰ ওপৰত যেটো সাপোৰ্ট হৈছে কংগ্ৰেছে তাত যে গৱৰ্ণমেন্ট সাপোৰ্ট কৰিব এইটোটো মই সেই কথাটো কৈ আছো তাৰ লাগে মই যেটো ইম্পৰ্টেন্ট কথা ক'ব বিচাৰিছিলো এই যেটো মুসলিম ভোট মই শেষ কৰো এই মুসলিম ভোটৰ যেটো সাপোৰ্ট আকৌ ৰিটাৰ্ণ হৈছে কংগ্ৰেছলৈ সেই কথাটো নিৰ্ণায়ক ভূমিকা পালন কৰিব 2024 চনৰ আপোনাৰ ইলেকচন যত নেকি সমগ্ৰ ভাৰতবৰ্ষৰ আপোনালোকক হয় হেতু মুছলমানসকল হোৱাৰ এটা সম্ভাৱনা আছে সেই মুছলমানসকল কংগ্ৰেছলৈ আকৰ্ষিত হৈছে বুলি আপুনি ক'ব বিচাৰিছে আৰু সুইং কৰাৰ এটা সম্ভাৱনা আছে আৰু মুছলমানৰ ভোটাৰৰে মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ ভোটেৰে আপোনালোকে চৰকাৰ গঠন কৰে হেৰাই গৈছিল হেৰাই গৈছিল এইটো ভোট আমাৰ পৰা হেৰাই গৈছিল কাৰণ আমাৰ আপোনাৰ পইণ্টটো ললো মই বিজেপিৰ চলে যাম পৰীক্ষা লম ব্ৰেক লব লাগিব বিৰতি লব লাগিব বিৰতিৰ পিছত পুনৰ এই আলোচনা আগবঢ়াই লৈ যাম শেষৰটো খণ্ডৰ প্ৰতিজনৰ পৰা শেষৰটো মন্তব্য লম ইগৰে ঘূৰি আহিম সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো আমাৰ এক বিশেষ অনুষ্ঠান পোল অফ দি পোলস এক্সিট পোল যিকিটা প্ৰতিষ্ঠানে কৰিছে সকলোবোৰ প্ৰতিষ্ঠানে যি পৰিসংখ্যা আগবঢ়াইছে সেই পৰিসংখ্যাৰ গড় হিচাপ উলিয়াই আমি এক বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিছো তথাপি কৈছো পৰিসবিখন পৰিষ্কাৰ হ'ব ডিসেম্বৰৰ 3 তাৰিখে মই শেষৰটো খণ্ডত উপনীত হৈছো সকলৰ পৰা শেষৰটো মন্তব্যল আমাৰ সময় পালে অতিৰিক্ত মন্তব্য লোৱাৰ প্ৰয়াস কৰিম মই সাইদুল আপোনাৰ পৰা আৰম্ভ কৰিছো আপুনি মিজোৰামৰ এক বিশ্লেষণ শুনিলে বা ইয়াত উপস্থিত থকা ৰাজনৈতিক ব্যক্তিসকলৰ বিশ্লেষণ শুনিলে আৰু আপুনিও নিজে বিশ্লেষণ আগবঢ়ালে শেষৰ মন্তব্য আপুনি কি ক'ব বিচাৰিব সক সমগ্ৰ যেটো ৰাজনীতি এই ৰাজনীতিত মই দুটা কথা দেখিছো এটা হৈছে কংগ্ৰেছ আছে এডপ্টেড সফট হিন্দুত্ব গতে নিৰ্বাচনটোত মই কংগ্ৰেছ এটা সফট হিন্দুত্ব টাচ এটা আৰম্ভ কৰাজন মই লাগিছে কমল নাথৰ বাদে বাকিখিনি কৰা নাই নহয় আপুনি সিধা এই কথাটো এনে কোৱা আপোনাৰ কমল নাথৰ কথাটোৱে কক বা ए टेम्पल रिनोवेशन बा अपना राम बन गमन पथ एने एइब्ला कथा त माने लायले आनिसे ए ए कथा बिला आइसे लगत आदाक कि जितु इम्पोर्टेन्ट कथा हेतु होइसे किमान बेसी परिमाणे कुने किमान प्रतिश्रुति दिबो पारे आरो ए प्रतिश्रुति जे डिलीवरी कुने किमान करसे हेतु লৈ পলে এটা কনসেপ্ট দিবা খুজা আছে যে আমি বেছি ওয়েলফেয়ার সেন্ট্রিক এটা পার্টি আমাক ভোট দিওক আমি এটো কৰিম হেতু কৰিম আপ মডেল আপনার সেই কথাটো দিল্লিত যেটো আপনার চলিব এটা সেই ভায়াবিলিটি ইকোনমিক ভায়াবিলিটি বা সাস্টেইনেবিলিটি সেইটো স্টাডি নকৰাকে সব দলে যিনে যিমান পাৰে সেইটো আপুনি এটা বিশ্লেষণ এটা পিছত কথা পাতিব পাৰিব আপুনি এটা কথা মোৰ এটা প্ৰশ্ন শৰ্মা ডাঙৰীয়া যেটো কথা কৈছে মুসলমান ভোটাৰ সকল ডিসাইসিভ হ'ব পাৰে কংগ্ৰেছৰ কাৰণে কি ভাবে স্যাৰ এটা সেই কথাটো যে ফৰ দা ফাৰ্স্ট টাইম মহব ওএসি ইজ ইকুৱেল টু আজমল কৰিবলৈ এটা ট্ৰাই কৰিছে কংগ্ৰেছে আৰু হেতু ক্ষেত্ৰত এটা কথা ইন্টাৰেস্টিংলি ওএসি নিজৰ গৃহ সমষ্টিটো ইলেকশন খেলা নাই নিজৰ অফিসটো যত আছে হেতু সমষ্টিটো ইলেকশন খেলা নাই মাত্ৰ 9টা সমষ্টিটো ইলেকশন খেলিছে এইটো কথা ইতিমধ্যে কৈছে তাৰ আৰু লাহে লাহে মই এই কথাটো ক'লো যে মুসলিম ভোটখিনি তাৰ বিআৰএছৰ পৰা লাহেকে সুইপ কৰিব লৈছে বা টান লৈছে কংগ্ৰেছৰ ফালে কিন্তু একেটা কথা কিন্তু আমি আকৌ এটা ফাইনাল অনুদানত উপনীত হ'ব নোৱাৰো যে এই কথাটো সেম কথাটো উত্তৰ প্ৰদেশত ৰিপিট হ'ব কথাটো আমি ক'ব নোৱাৰো তাৰ কথাটো অলপ সম্পূৰ্ণ বেলেগ মই এটা কথা কৈ থওঁ যে গোটেই কাহিনীটো বেনিফিশিয়াৰী কেন্দ্ৰিক হৈছে নিৰ্বাচনটো হিন্দুত্বক লৈ পেলাই বিজেপি এটা হাৰ্ড লাইন হিন্দুত্ব কংগ্ৰেছে সফট লাইন হিন্দুত্ব ট্ৰাই কৰিছে ৰাহুল গান্ধী ইমেজটো কিছু পৰিমাণে কাম কৰিছে আৰু ৰিজনেল পাৰ্টি মোদীৰ ইমেজ তো কাৰণ মুখ্যমন্ত্ৰী পাৰ্টি কটোই নাছিল স্পেশালি ভাবো মোদীৰ ইমেজ তো বিজেপি খুব স্মাৰ্টলি ইউজ কৰিছে মধ্যপ্ৰদেশত আৰু যাৰ কাৰণে তেওঁলোকে মুখ্যমন্ত্ৰী কেন্ডিডেট নিদি পেলাই মোদীক তেওঁলোকে আগবঢ়াইছে আৰু এটা কথা মই কৈ থব লাগিব তেলেঙ্গানাত বিজেপি কংগ্ৰেছৰ যদি উইন হয় মই এইটো দক্ষিণ ভাৰতীয় পলিটিক্সৰ কাৰণে দক্ষিণ ভাৰতীয় পলিটিক্সৰ কাৰণে নৰ্মেল ৰিজনেল পাৰ্টি বিলাকৰ লগত কংগ্ৰেছৰ এই যেটো আল্টারনেশন মানে যেটো রিজনাল পার্টি থাকে তার আল্টারনেটিভ ফর ম্যাক্সিমাম টাইম দেখিছো বিজেপি আহে এইবার ফর দা ফার্স্ট টাইম বিআৰএসৰ জায়গাত কিন্তু কংগ্ৰেছ আৰু সম্ভাৱনা আছে হয় মন্ত এটা কথা কৈছো কংগ্ৰেছে যদি বাই চান্স তিনিখন সিট যদি ৰাজ্য নিৰ্বাচন জিকে মই ভাবো ইন্ডিয়া ব্লকৰ যেটো সাস্টেইনেবিলিটি বা তেলকৰ যেটো ব্যৱস্থা গৰি ব্যৱস্থা থাকিবনে নাথাকিব সন্দেহৰ অৱকাশ আছে তিনিখন যদি এখন জিকে তিনিখন যদি ৰাজ্য কংগ্ৰেছে জিকে কংগ্ৰেছে ইন্ডিয়া ব্লকৰ হৈতে থাকিবনে নাই বা হে ইন্ডিয়া ব্লকটো থাকিবনে তাত এটা প্ৰশ্ন চিহ্ন আহিব পাৰে কাৰণ তেতিয়া কংগ্ৰেছৰ আত্মবিশ্বাস বাঢ়ি যাব এককভাৱে চৰকাৰ গঠন কৰিম বুলি ভাবিব আৰু ইন্ডিয়া ব্লকৰ প্ৰয়োজন কংগ্ৰেছৰ নোহোৱা হ'ব বুলি তেওঁলোকে ভাবিব পাৰে মহন্ত ডাঙৰীয়া হয় তো ইতিমধ্যে স্পষ্ট হৈছে গোটেই কথাখিনি অৰ্থাৎ আমি তিনিখন ৰাজ্যত চৰকাৰ গঠন কৰাটো প্ৰায় নিশ্চিত হ'ল ৰাজস্থান ছত্তিশগড় ডিসেম্বৰ 3 তাৰিখে অপেক্ষা কৰিব মধ্যপ্ৰদেশত ডেফিনেটলি সেই ৰিজাল্ট আপোনালোকে দেখিবলৈ পাব আমি আশা কৰিছো তেনে ধৰণে এই তিনি ৰাজ্যত আৰু একেটা সময়তে এমএনএফৰ লগত আমাৰ এলায়েন্সৰ গভৰ্ণমেণ্ট হোৱাৰ সম্ভাৱনা উজ্জ্বল তাতে 3 তাৰিখলৈকে আমি অপেক্ষা কৰিম নিশ্চিতভাৱে আৰু বিআৰএছৰ লগত হয়তো তাতে যদি আমাৰ চৰকাৰ হয় এটো তাৰপৰা অৰ্থাৎ 100% এনডিএ চৰকাৰ হয় এনডিএ চৰকাৰ হ'ব এইখিনিতে মই আৰু এটা কথা কৈ থওঁ যে বহু সময়ত সেমি ফাইনেল বা ইয়াত ৰিজাল্ট জুনি যি নহওক কিয় হেতুৰ পৰা সকলোৱে এনেধৰণৰ এটা নিৰেটি বনাব বিচাৰে যে অহা মানে 24ৰ ৰিজাল্টটো এটোৰ ওপৰত নিৰ্ভৰ কৰিব আমি কিন্তু বিজেপি তেনে ধৰণে মানে নাভাবো কাৰণ এই কাৰণে কৈছো যে 2018 চনত মধ্যপ্ৰদেশ ৰাজস্থান আৰু আমাৰ সৰকাৰ কিন্তু নাছিল কিন্তু তাৰ বিপৰীতে 2019 চনৰ ৰাজস্থানত 25 টাৰ ভিতৰত 24 খন আসন আমি পাইছিলো মধ্যপ্ৰদেশত 29 খনৰ ভিতৰত 28 খন পাইছিলো আৰু এটা সময়ত ছত্তিশগড়ত 12 মই পৰিসংখ্যা আছে আৰু দিল্লীত আম আদমি সৰকাৰ কিন্তু 7 খন হে পৰিসংখ্যা আছে আমাৰ 68 খন সাগৈ 68 খন আসন আছিল তিনিখন ৰাজ্য পুনৰবাৰ প্ৰধানমন্ত্ৰী হিচাপে সোৱাৰ কাৰণে অৰ্থাৎ এই 5 খন ৰাজ্যত বিজেপি পৰাভূত হলেও বিজেপি 5 খন ৰাজ্যত পৰাভূত নহয় কিন্তু নহয় বাৰু হলেও আপোনাৰ মতে নহয় যদি হলেও মোদি নৰেন্দ্ৰ মোদি প্ৰধানমন্ত্ৰী হ'ব আপোনাৰ মই ললু পইণ্টটো মই আপোৰছৰ লাহিম एक बा 2 मिनिटत আপোনাৰ বক্তব্য সামৰিবলৈ অনুৰোধ অনুৰোধ সক পাঠুৰা এটা কথা আমাৰ মিজোৰামৰ কথাটো যদি মই কওঁ মিজোৰামত কিন্তু আমাৰ পাৰ্টি 40 খন আসনৰ ভিতৰত প্ৰায় 30-35 জন আমাৰ পাৰ্টি ওলাইছিলে 30-35 জন কিন্তু আমাৰ কথাটো হল যে যি কেজন পাৰ্টি অত্যাধিক জিকাৰ সম্ভাৱনা আছে সেই কেজনক প্ৰজেক্ট কৰি পেলে আমাৰ গোটেই টিমটো পাঞ্জাব দিল্লী আৰু অসমৰ টিমটো তাত লাগি পৰিছিলে আৰু এইটো কথা স্পষ্ট হৈ পৰিছে আপোনালোকে 3 তাৰিখে দেখা পাব মিজোৰামত আম আদমি পাৰ্টিয়ে সৰকাৰ গঠনত এটা বিশেষ ভূমিকা গ্ৰহণ কৰিব এইটো একদম নিশ্চিত কথা হৈ পৰিছে মই যদি এটা প্ৰশ্ন কৰো সংক্ষেপত উত্তৰটো আপুনি যদি দিব পাৰে মত আপ কিয় জিকিব কিয় জয় হ'ব নতুন দল নতুনকে ঘুমাইছে কিয় জয় হ'ব নিশ্চিতভাৱে কিয় গ্ৰহণ কৰিব আপুনি ইয়াৰ উত্তৰটো সকলোৱে জানে যে দিল্লী আৰু পঞ্জাবৰ যি মডেল শিক্ষা ব্যৱস্থাক বা স্বাস্থ্য ব্যৱস্থাক উন্নত কৰিবৰ কাৰণে প্ৰত্যেক ঘৰ মানুহলৈ প্ৰত্যেকজন জনতাৰ ওচৰলৈ আমি আম আদমি পাৰ্টি গৈছিল আৰু তেওঁলোকে ইতিমধ্যে আকোৱালি লৈছে আমাক আশ্বাস দিছে গতিকে এইটো এটাৰ মূল কাৰণটো হ'ব যে মানে মিজোৰামত ভাৰতীয় জনতা পাৰ্টি বা অন্যান্য দলবোৰে যেনে ধৰণে ইমান সময় এটা দুখৰ ছবি সৃষ্টি কৰিছিল সেই ছবিখন নাইকিয়া কৰিবৰ কাৰণে দিল্লী আৰু পঞ্জাবৰ পুনৰ সময় পালে আপোনাৰ চলে আৰু মই জাস্ট এটা কথা ক'ব লাগিব যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যে ঢৌৰ কথা কৈছে এই ঢৌটো এবাৰ নাইকিয়া হ'ব এটো নিশ্চিত হৈছে নৰেন্দ্ৰ মোদীৰ ঢৌটো নাইকিয়া হ'ব সেই কথা নিশ্চিত হৈছে মই এতিয়া গোপাল শৰ্মা ডাঙৰীয়া শেষৰটো মন্তব্য আপোনাৰ পৰা 1 মিনিটত এতিয়া আপুনি আজি এই যে এক্সিট পোলৰ যেটো বিভিন্ন ধৰণৰ এনালাইসিস দিছে তাত আপোনাৰ কি ধৰণৰ পাৰ্সেন্টেজ অফ ভোট কোনে কেনেকে পাইছে এই কথাটোৱে কিন্তু এটা কথা আপোনাৰ সুন্দৰভাৱে এস্টাবলিশ কৰিছে যে অপজিশনৰ যেটো সাপোৰ্ট বেস দ্যাট হ্যাজ গন আপ আপোনাৰ মুক এটা কথা কক যেটো সাইডুলে কৈছে যদি হে তিনিখন ৰাজ্য ধৰিলো তিনিখন ৰাজ্যত কংগ্ৰেছ জয়লাভ কৰিলে তে কংগ্ৰেছৰ আত্মবিশ্বাস বাঢ়ি যাব ইণ্ডিয়াৰ প্ৰয়োজন তেওঁলোক নাথাকে নহব হেইটো মই কওঁ শুনো এতিয়া মই হেইটোৱে কৈছো যে আপোনাৰ আপোনাৰ এই গোটেইবিলাকতে দিছে আপোনাৰ অপজিচন বা আমাৰ কংগ্ৰেছৰ লগতে গোটেই এন্টায়াৰ অপজিচনৰ আজিৰ ভোট বেছ ভোট আপোনাৰ সাপোৰ্টটো বাঢ়িছে পাৰ্সেন্টেজ অফ ভোটটো বাঢ়িছে গতিকে এইটোৱে এটা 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 মানে এটা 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 মেছেজ আনিছে যে আপোনাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এখন বিজেপি চৰকাৰখন 2024ত যে তেওঁলোকৰ প্ৰস্তুত আছিল ইণ্ডিয়া থাকিব এই কথাটো সুনিশ্চিত কৰিছে কাৰণ আপোনাৰ যদি আপোনাৰ এই চাৰিখন স্টেটত যদি কংগ্ৰেছে গৱৰ্নমেন্ট ফৰ্মো কৰে এইটো এটা এটা আপোনাৰ এটা খুব ষ্ট্ৰং মেছেজ যাব এই আমাৰ গুটে ইন্ডিয়া যেটো আপোনাৰ যেটো অৰ্গানাইজেশন আৰু এই যেটো 2024 চনত আমি 1:1 যেটো আপোনাৰ হেৰিজ যেটো আমাৰ 1:1 ফৰ্মুলা হয় হেতু দ্যাট উইল বি অৰ্থাৎ আপুনি কৈছে আৰু আমি ইন্ডিয়াই এই 24 ৰ ইলেকশনত কনক্লুসিভলি সময় শেষ হ'ল হয় পসিবলি আপোনাৰ বিজেপিক ডিফিট কৰিবলৈ মোৰ সময় শেষ হ'ল মুছাইদুল মোৰ সময় শেষ হ'ল মই দিব নোৱাৰিম দুটা পয়েন্ট মই ভাবো যে এই যেটো কাস্ট সেন্সাস আৰু ওবিসি পলিটিক্স এই পলিটিক্সটো খুব হাঙ্গাদিক এটা কাম কৰিছে যে মই লাগা নাই মই সময় শেষ হ'ল আমি আলোচনা কৰা নাই মেজোৰামৰ ক্ষেত্ৰত খ্ৰীষ্টিয়ান আৰু হিন্দুত্বৰ যে পলিটিক্স সেই সংঘাত সেই দুটা ৰাজনীতি সেই দুই ধৰ্মীয় ৰাজনীতি সংঘাত আলোচনা কৰা নাই মই সামৰিব লাগিব ডিসেম্বৰৰ 3 তাৰিখে সকলো পৰিষ্কাৰ হ'ব ডিসেম্বৰৰ 3 তাৰিখৰ আমাৰ বিশেষ অনুষ্ঠান সেই অনুষ্ঠানত আমি দিনজুৰা আলোচনা কৰিম সেইদিনাখনৰ ফলাফলৰ প্ৰতিটো খবৰ দৰ্শকক জনাম ডিসেম্বৰৰ 3 তাৰিখে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট আৰু মোৰ সৈতে আজি সংযুক্ত হোৱাৰ কাৰণে সাইদুল ইছলাম ব্ৰজেন মহন্ত সুশান্ত কুমাৰ নাথ আৰু গোপাল শৰ্মা ডাঙৰীয়া সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু মিজোৰামৰ পৰা নিলয় ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈছিল তেওঁক ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয় দৰ্শক শুভৰাত্ৰি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ